কবিতাৰ শিৰোনাম লাচিত এতিয়া ডাঙৰ হ'ল কবি লাচিত গগৈ শিয়লি ফটা পেণ্টটো পিন্ধি আম নেটেকু পনিয়ল বিচাৰি পিট পিঠাই ঘূৰি ফুৰা সেই অঘাইত ল'ৰাটো এতিয়া ডাঙৰ হ'ল তাৰ শিয়লি ফটা পেণ্টৰ জেপত এতিয়া নোপোৱা মাৰ্বল আমদখি নতুবা জলফাই তাক এতিয়া নেদেখা নাঙঠৈ পাছফালৰ পুখুৰীত চেঙা মাছৰ গাঁতত হাত ভৰাই দুৰা হাত ধৰা নতুবা বৰলৰ টোপটো দি বৰশী বোৱা তাক এতিয়া নেদেখা বাৰীৰ চুকে চুকে জীয়া আৰু পখিলা খেদা তাক এতিয়া নেদেখা আঁঠু কাঢ়ি কাঢ়ি পথাৰৰ আলিৰ দাঁতিত চেচু পম খেদি গুণগুণাই থকা তাক খুব সম্ভৱ নেদেখা দিচাঙৰ চাপৰিত উদঙীয়া গৰু বিচাৰি বান্দৰ বেৰিসোপা নতুবা কাঁইটীয়া গছত উঠি বগৰী খোৱা তাক এতিয়া নেদেখা হেঙুন আৰু লেলাউতিৰ সমদলে কৰাল পতা মুখেৰে ধূলি আৰু বালিৰ সতে ভৰাই নতুবা খেজুৰীৰ তলত ৰবাব টেঙাৰ বলটোৰ পাছে পাছে দৌৰি ফুৰা উদঙীয়া লাচিতক লগ নোপোৱা খাৱনীয়া কঠীয়াতলিত তাক আৰু নেদেখা টাংগুটি খেলত সেই চৰাই চমকা মাতত ন পানী বাঢ়িলে কলৰ ভোৰলৈ পুৱাতে ওলাই যোৱা সেই লাচিতক এতিয়া বিচাৰি ফুৰিব নালাগে নালাগে হাতত চেকনি লৈ তাক শাসন কৰিব নালাগে বুজনি দিব সি এতিয়া ডাঙৰ হ'ল সি এতিয়া লেচেৰে নিবিচাৰে বিৰিয়াত ডাঙৰি আনে সি এতিয়া চেচু নাখান্দে খান্দে শৈশৱৰ সোঁৱৰণি চেচুৰ পমৰ সলনি সি এতিয়া বিচাৰে অতীতৰ স্মৃতি সি এতিয়া পেণ্টৰ জেপত লৈ ফুৰে কিছু মান অভিমান আৰু কিছু অহংকাৰ আৰু দৈনিক বজাৰৰ তালিকা আজিকালি তাৰ উৱলা কামিজটো বখলিয়ে চাবাচোন দেখিবা সেই পুৰণি দিনৰ ঠিকনা যি তোমাৰ মৰমেৰে আজিও হৈ আছে উন্মনা।